নমস্কাৰ আপোনাক খবৰ মহানগৰৰ এই খবৰলৈ স্বাগতম জনাইছো মই কৃপাঞ্জলে তেজপুৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা ছাত্ৰ ছাত্ৰীৰ লগতে এতিয়াৰ পৰা শিক্ষক শিক্ষয়িত্ৰীসকলেও স্কুটি পাব দুৰ্নীবতীয়া হলে স্কুটিৰ বাবে আবেদন কৰিব পাৰিব সংশ্লিষ্ট শিক্ষক শিক্ষয়িত্ৰীসকলে আবেদনৰ ওপৰত ভিত্তি কৰি শিক্ষা বিভাগে স্কুটি প্ৰদান কৰাৰ সেই ব্যৱস্থাৱলী গ্ৰহণ কৰিব পৰৱৰ্তী সময়ত কিন্তু কৰ্তব্যত গাফিলতি কৰিব নোৱাৰিব শিক্ষক শিক্ষয়িত্ৰীয়ে বিদ্যালয়ত উপস্থিত হ'বই লাগিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে আমি আকৌ এবাৰ জনাইছো সেয়া এটা ভাল খবৰ যেহেতু 32খন জিলাত মুখ্যমন্ত্ৰীগৰাকীয়ে সাইকেল বিতৰণ কৰি আছে সমান্তৰালকৈ যদিহে স্কুটি প্ৰয়োজন হয় শিক্ষক শিক্ষয়িত্ৰীসকল কাৰণ তেওঁলোক যদি দুৰণিবতীয়া স্থানৰ পৰা আহে তেতিয়াহ'লে তেওঁলোকক দিয়া হ'ব খালি কৰ্তব্যত তেওঁলোকে গাফিলতি কৰিব নোৱাৰিব তেওঁলোক সদায় কিন্তু স্কুললৈ আহিব লাগিব সেই কথা তেওঁ কৈছে আমি শুনাম আজি মই শিক্ষা মন্ত্ৰীক এটা পৰামৰ্শ দিম কৰবাত দুৰণিবতীয়া স্কুল আছে শিক্ষক শিক্ষয়িত্ৰীসকল স্কুলত যাওঁতে অলপ দেৰি হৈ যায় যদি আমি হায়াৰ সেকেন্ডাৰী পাছ কৰা ছোৱালীসকলক স্কুটি দিছো আপুনি 50,000 মান শিক্ষক শিক্ষয়িত্ৰীক একোখনকৈ স্কুটি দি দিয়ক যাতে সময়ত স্কুলত গৈ তেওঁলোকে পাব পাৰে কোনো অসুবিধা নাই তাত কি আছে 1 লাখ শিক্ষকক এখন স্কুটি দিলে 500 কোটি টকা লাগিব কিন্তু স্কুলত গৈ সময়ত গৈ পোৱাটো আমাৰ কাৰণে আটাইতকৈ ডাঙৰ কথা যাতে শিক্ষকে ছাত্ৰ ছাত্ৰীৰ মাজত ৰাতিপুৱাই সুন্দৰ সময়টোতে গৈ পঢ়া শুনা আৰম্ভ কৰিব পাৰে কোনো অসুবিধা নাই বোলে আমাৰ যাওঁতে দলংখন বেয়া দলংখনো নাম দিয়ক দলংখনো বনাই দিম ৰাস্তাটো বেয়া ৰাস্তাটো বনাই দিম বোলে মোক ট্ৰান্সফাৰ লাগে 10 বছৰ পিছত ট্ৰান্সফাৰো চেষ্টা কৰি দিম কোনো অসুবিধা নাই কিন্তু যিকোনো কাৰণতে লৰা ছোৱালীক আমি কষ্ট দিব নালাগে কাৰণ এই ছাত্ৰ ছাত্ৰীবিলাকৰ অন্তৰতে ভগৱান আছে নামঘৰ মন্দিৰত গৈ ভগৱানক যিমান লগ পাম এই ছাত্ৰ ছাত্ৰীসকলৰ হৃদয়ত আমি বেছি ভগৱানৰ সন্ধান পাম তাক মই অন্তৰৰে সৈতে বিশ্বাস কৰো অঞ্জন দাস নামৰ যুৱকজনক দুৰ্বৃত্তই গুলিয়াই হত্যা কৰা ঘটনাৰ চাঞ্চল্য মাৰ নজাওঁতে আন এক হত্যাকাণ্ডই কপাইছে গুৱাহাটী মহানগৰ বেহৰবাৰীৰ খুনকুছিত হত্যাকাণ্ডৰ ঘটনা স্বামীয়ে হত্যা কৰিছে পত্নীক হামেদা বেগম নামৰ মহিলাগৰাকীক হত্যা কৰা হৈছে ডিঙি চেপি হত্যা কৰিছে স্বামী জেল হকে 2 সন্তানৰ মাতৃ আছিল হামেদা বেগম বেহৰবাৰীত ভাৰতীয় হিচাপে আছিল পৰিয়ালটো লক্ষীপুৰ থানাত আত্মসমৰ্পণ কৰিছে পত্নী হন্তা জেল হকে আমি জনাইছো আপোনাক খবৰ ইতিমধ্যে এই পত্নী হন্তাগৰাকীয়ে আত্মসমৰ্পণ কৰাৰ খবৰ আহিছে অঞ্জন নাথ নামৰ যুৱকজনক দুৰ্বৃত্তই গুলিয়াই হত্যা কৰাৰ চাঞ্চল্য কেতিয়ানো মাৰ গ'ল সেই সময়তে আন এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে বেহৰবাৰীৰ খুনকুছিত এইবাৰ হত্যাকাণ্ডৰ ঘটনা স্বামীয়ে হত্যা কৰিছে পত্নীক হামেদা বেগম মহিলাগৰাকীৰ নাম 2 সন্তানৰ মাতৃ তেখেত ডিঙি চেপি হত্যা কৰিছে স্বামী জেল হকে বেহৰবাৰীৰ ভাৰতীয় হিচাপে তেওঁলোক আছিল লক্ষীপুৰ থানাত ইতিমধ্যে আত্মসমৰ্পণ কৰিছে এই পত্নী হন্তা জেল হকে মহানগৰীৰ কইনাধৰাৰ ট্ৰাফিক পইণ্টত সংঘটিত গুলীচালনাৰ ঘটনাক লৈ এতিয়াও সন্দিহান হৈ আছে মহানগৰ আৰক্ষী আৰু ইয়াৰ মাজতে ঘটনাক লৈ মুখ খুলিছে মৃত অঞ্জন নাথৰ পত্নীয়ে বিবাহিত মহিলাগৰাকীৰ সৈতে সংসাৰ পতা মহিলাগৰাকীৰ আছে পূৰ্বৰ স্বামীৰ এটি 5 বছৰীয়া সন্তান দুয়োগৰাকীৰ সম্পৰ্ক মানি লোৱা নাছিল অঞ্জন আৰু মহিলাগৰাকীৰ পৰিয়ালে হত্যাৰ লগত কোনো বন্ধু জড়িত থকাৰ সন্দেহ কৰিছে পত্নীয়ে ধনৰ বাবে এই হত্যাকাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে পত্নীয়ে নিশা গভীৰ নহওঁতে আৰক্ষীৰে গিজগিজাই থকা মহানগৰীত যুৱকক গুলিয়াই হত্যা কৰি আৰক্ষীৰ কাষৰ পৰাই লৈ গ'ল দুৰ্বৃত্তই আৰু যাৰ বাবে নিশাই ঘটনাস্থলীলৈ ততাতৈয়াকৈ আহিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু আৰক্ষী আয়ুক্ত দিগন্ত বৰা ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জেৰা চলাইছে মৃত অঞ্জনৰ পত্নীকো ক্ৰাইম ব্ৰাঞ্চে তন্নকৈ পৰীক্ষা কৰিছে ঘটনাস্থলী সংগ্ৰহ কৰিছে চিচিটিভিৰ ভিজুৱেলছ কইনাধৰাৰ ৰাজীৱ গান্ধী পথেৰে অহা দুৰ্বৃত্তই অঞ্জনক গুলিয়াই পলাইছিল এপিএছচি কাৰ্যালয়ৰ সমীপৰ পথেৰে আৰু এয়া খবৰ সবিস্তাৰ আপোনাক জনাইছো খবৰ মহানগৰীৰ কইনাধৰাৰ ট্ৰাফিক পইণ্টত সংঘটিত গুলীচালনাৰ যেটো ঘটনা সেই ঘটনাটোক লৈ এতিয়া সন্দিহান হৈছে মহানগৰ আৰক্ষী আৰু মুখ খুলিছে মৃত অঞ্জন নাথৰ পত্নীয়ে বিবাহিত মহিলাগৰাকীৰ সৈতে সংসাৰ পতা মহিলাগৰাকীৰ আছে পূৰ্বৰ স্বামীৰ এটি 5 বছৰীয়া সন্তান দুয়োগৰাকীৰ সম্পৰ্ক মানি লোৱা নাছিল অঞ্জন আৰু মহিলাগৰাকীৰ পৰিয়ালে হত্যাৰ লগত কোনো বন্ধু জড়িত আছে সন্দেহ কৰিছে পত্নীয়ে আৰু পত্নীয়ে কি কৈছে আপোনাক শুনাম
কালি অলপ দেৰিকে আহিছে 7:30 মানত আহি পাইছে আহি পাই মোক ফোন কৰিছে তুমি ওলোৱা মই শিৱ মন্দিৰ পাইছো তাৰপিছত মই ঠিক আছে বুলি ওলাইছো ওলোৱা টাইমতে তাৰ মোবাইলৰ পৰা আৰু এটা ফোন আহিল আৰু এটা ফোন আহাৰ বেলেগ ছোৱালীয়ে মানে মোক কৈছে আপোনাৰ এনেকুৱা হৈছে আংকলক কোনোবাই এনেকৈ কৰিছে বুলি তাৰ মানে এটা দুটা নহয় বহুত মানুহৰ লগত তাৰ ইমান নবনে ভাল নহয় তাৰ ৰিলেশ্যন বহুত মানুহৰ লগত এইটো সিহঁতৰ ঘৰৰ মানুহে লুকাব পাৰে কিন্তু মই খোলাখুলি কৈছো ৰিলেশ্যনটো কি মানে সি মদ নাখালে থাকিব নোৱাৰে সি দিনে ৰাতিয়ে পাৰিলে মদ খাই থাকিব সেনেকুৱা টাইপৰ হয় আৰু মদ খাই কাক কি ক'ব লাগে কাৰ ওপৰত হাত উঠাই দিয়ে কাৰোবাৰ লগত কাজিয়া কৰে অফিচৰ মানুহৰ লগতো টাৰ্মছ ভাল নহয় তাৰ মেনেজাৰৰ লগতো সেইদিনাই বেয়াকে কাজিয়া হৈছে তাৰ মানে ডেইলি ক'ব গ'লে ডেইলিয়ে হয় এটাৰ লগত হৈয়ে থাকে এতিয়া তাৰ ঘৰৰ মানুহে ইফালে ডাইৰেক্ট ব্লেম দিলে নহ'ব নহয় সি আগতো মোক কিমান এনেকৈ অত্যাচাৰ কৰিছে মাৰিছে তথাপিও মই সেইবিলাক পাহৰি মই তাৰ লগত ভালকৈ আছোঁ মই মোৰ যোনটো আগৰ হাজবেণ্ড আছিল তাৰ লগত ডিভৰ্চ হোৱাৰ পিছত মই ইয়াৰ লগত থকা মোৰ ৰিলেশ্যনত তিনি বছৰ মানে হ'ল ক'ব গ'লে তাৰপিছত আমাৰ দুটাৰ কাজিয়া হ'ল কাজিয়া হোৱাৰ পিছত মই ঘৰত গুচি আহিলোঁ ঘৰত গুচি আহি ইয়াতে 1 বছৰমান আছোঁ মই আৰু এনেকুৱাতো আগতেও আহিছিল সি মোক আমি এনেকুৱা নহয় যে সি নতুনকৈ আহিছে নিব আহিছে আমি ইয়াতে কিমান আপ ডাউন কৰি থাকোঁ অহা যোৱা কৰোঁ নিজৰ জাগা হয় নিজৰ মানুহ হয় কিমান চিনাকি মানুহ আছে ইয়াতে তেওঁ মানে তাতে তাৰ লগৰ ল'ৰা আছে এই যোনটো নামঘৰ যে আছে নামঘৰৰ ওচৰতে তাৰ অফিচৰে লগৰ ল'ৰা আছে এতিয়া নামটো মই ক'ব নোৱাৰোঁ নকওঁ মই তাতে তাৰ লগৰ ল'ৰা আছে এই লগৰ ল'ৰাৰ লগতে সি তাতে মই যেতিয়ালৈকে নোলাও সি সেই লগৰ ল'ৰাৰ লগতে সি বহি কথা পাতি থাকে সেইকাৰণে চাগে সি মোক কৈছিল তুমি ওলাই লোৱাৰ পিছত মোক ফোন কৰিবা তেতিয়াহে সিও নিজে ইয়ালৈকে আহিব ভাল নাপায় সি ইয়ালৈকে কেতিয়াও অহা নাই সি কেতিয়াবা মাজে মাজেহে এই দোকানলৈকে আহি তুমি ওলাই আহা মই আহিছো নাহে কাৰণটো হ'ল সি বেলেগ কাষ্টৰ হয় মই বেলেগ কাষ্টৰ আৰু হয় আৰু মোৰ ঘৰৰ পৰা মানে ইমান হেৰিটো নকৰে আৰু মোৰ ঘৰৰ মানুহৰ তাৰ লগত একো হেৰি নাই লিংক নাই তাৰ ঘৰতে হৈছিল পৰিয়ালৰ লোকে কৈছে যে বিয়া হোৱাটো গম নাপায় বুলি কৈছে অঞ্জনৰ লগত আপোনাৰ কিয় মিছা কথা কৈ আছে মোৰ তাত ফটো আছে মোবাইলত ফটো আছে মই দেখাব পাৰো তাতেই হৈছিল তাৰ ঘৰতে আকৌ চাবিৰ লগত মানে সি জব চব কৰা নাছিলে আৰু মই তাক মানে ইয়াতে থাকিব কৈছিলোঁ মোৰ আগৰ হাজবেণ্ডটো ইয়াতে থাকিব কৈছিলোঁ ইয়াতে থাকি মানে মোকো চোৱা লোৱা বাবুকো চোৱা লোৱা এনেকৈ থাকিব দিছিলোঁ সি থাকিব নিবিচাৰে সি ঘৰতে যাব বিচাৰে আপুনি আৰু এজন ল'ৰাক ভাল পাই বুলি কৈছে সেই ল'ৰাজন কোনে কৈছে এইটো কথা মিছা কথা কৈছে তেনেহ'লে মই কি দৰকাৰ পৰিছে ইমান মদ খাই দিনে ৰাতিয়ে মদ খাই তাৰ লগত মই কি দৰকাৰ পৰিছে পৰি থাকিবলৈ বেলেগ ল'ৰা ভাল পায় সেনেকুৱা হ'লেতো মই লিগেলি গুচি আহিলোঁ হয় তাৰ লগতো মই একো কাগজো কৰা নাই কোৰ্ট মেৰেজো কৰা নাই একো কৰা নাই মই বিয়াটো এনে নিয়ম মতে সিহঁতৰ ঘৰত যিখিনি নিয়ম কৰিব লাগে মোক সি লৈ গৈছে লৈ যায় নিয়ম মতে যিখিনি কৰিব লাগে সেইখিনি কৰিছে কৰি লৈহে আমি তেনেকৈ আছোঁ মই তাৰ লগত একো কাগজ একো হেৰি কৰা নাইতো সন্দেহটো এইটোৱে আছে যে তাৰ যিকোনো কোনোবা লগৰ ল'ৰা থাকিব পাৰে যোনে তাক টাৰ্গেট কৰি ৰাখিছে এনেকৈ কৰিম বুলি পৰিয়ালৰ মানুহে একচেপ্ট নকৰে হয় মনৰ পৰা একচেপ্ট কৰা নাই কিন্তু বাহিৰে সি যিহেতু বেছিকৈ উৎপাত কৰে মাৰপিট কৰে আৰু এনেকুৱাও কাণ্ড হৈ যায় যে সি মাকৰ ওপৰতো হাত উঠাই দিব সেনেকুৱা টাইপ ল'ৰা হয় সি একবাৰ মানে ফাইনেন্সিয়েলি অলপ প্ৰব্লেম হৈ আছিলে যাৰ কাৰণে সি কাৰোবাৰ লগত কণ্টেক্ট কৰিছিল মানে ড্ৰাগ ছাপ্লাই কৰে চাগে মই ইমান নাজানো সি মোক নকয় খুলি নকয় এতিয়া ড্ৰাগ মানে ছাপ্লাই কৰা মানুহৰ লগত তাৰ চিনাকি আছে সি মোক ডাইৰেক্ট খুলি কৈছিল পইচাৰ কাৰণে কৰোঁ নেকি কৈছিল মই কিন্তু মই মানা কৰিছোঁ কিন্তু মই এইবিলাক কেছত ফাঁচিব নিবিচাৰোঁ এইটো যেতিয়া আমি হেংৰাবাৰীৰ ৰেণ্টত আছিলোঁ লিচু বাগান তাতে কৈছিলে আনফালে কইনাধৰাৰ গুলীচালনাৰ ঘটনাৰ নতুন মোড় পৰিয়ালকেন্দ্ৰিক সংঘাতৰ বলি হ'ল নেকি অঞ্জন 11 দিন পূৰ্বে পত্নীক ঘৰলৈ নিছিল অঞ্জন আৰু পত্নীৰ সম্পৰ্ক মানি লোৱা নাছিল পৰিয়ালে আনুষ্ঠানিক বিবাহ হোৱা নাছিল দুয়োগৰাকীৰ অঞ্জন নাথ আছিল পত্নীৰ তৃতীয় স্বামী প্ৰথম স্বামী আছিল মণিপুৰৰ দ্বিতীয় স্বামী আছিল শিলচৰৰ দ্বিতীয় স্বামীৰ আছিল এটি 5 বছৰীয়া সন্তান পূৰ্বৰ সম্পৰ্ক বিচ্ছেদ অবিহনে অঞ্জনৰ সৈতে সম্পৰ্কলৈ আহিছিল অঞ্জনক গুলি কৰাৰ সময়ত পিতৃৰ গৃহতে আছিল পত্নী ইতিমধ্যে বশিষ্ঠ আৰক্ষীয়ে তলব কৰিছে পত্নীক নিশাও আৰক্ষীয়ে জেৰা চলাইছিল পত্নীক আৰু আমি শুনাইলো এই মুহূৰ্তত আপোনাক সেই ভাষ্য কইনাধৰাৰ সেই গুলীচালনাৰ ঘটনাটোৰ নতুন মূৰ পোহৰলৈ আহিছে পৰিয়াল কেন্দ্ৰিক সংঘাতৰে বলি হ'ল নেকি এই অঞ্জন 11 দিন পূৰ্বে যিহেতু পত্নীক ঘৰলৈ নিছিল অঞ্জন আৰু পত্নীৰ সম্পৰ্ক পৰিয়ালৰ লোকে মানি লোৱা নাছিল আনুষ্ঠানিক বিবাহ হোৱা নাছিল দুয়োগৰাকীৰ অঞ্জন নাথ আছিল পত্নীৰ তৃতীয়গৰাকী স্বামী
আৰু প্ৰথম স্বামী তেওঁ ইতিমধ্যে জনাইছে মণিপুৰৰ আছিল, দ্বিতীয়গৰাকী শিলচৰৰ আছিল, দ্বিতীয় স্বামীৰ আছিল এটি 5 বছৰীয়া সন্তান আৰু পূৰ্বৰ সম্পৰ্ক বিচ্ছেদ অবিহনে অঞ্জনৰ সৈতে সম্পৰ্কলৈ আহিছিল। গতিকে অঞ্জনক গুলী কৰাৰ সময়ত পিতৃৰ গৃহতে যিহেতু পত্নী আছিল, ইতিমধ্যে বৈশিষ্ট্য আৰক্ষীয়ে তলব কৰিছে, নিশাও জেৰা চলাইছে। গুৱাহাটীত এই চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনা সংঘটিত হোৱাৰ খবৰ জনাই আছো আপোনাক। কইনা ধৰা দুৰ্বৃত্তৰ গুলীচালনাত মৃত্যু হৈছে অঞ্জন নাথ নামৰ এজন যুৱকৰ। স্কুটিৰে অহা দুৰ্বৃত্তৰ দলে গুলীচালনা কৰিছে অঞ্জন নাথ নামৰ যুৱকজনক। বশিষ্ঠৰ এটা শ্ব'ৰুমত কৰ্মৰত অঞ্জন নাথ গৈছিল কইনা ধৰাৰ শাহুৰেকৰ ঘৰলৈ। এখন পালচাৰ বাইকত অহা কইনা ধৰা পোৱাৰ পাছতে স্কুটিৰে অহা দুৰ্বৃত্তই বুকুত গুলীয়াই সন্তৰ্পণে ত্যাগ কৰিছিল ঘটনাস্থলী। সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও মৃত্যু হয় অঞ্জন নাথৰ। মৃত অঞ্জন নাথৰ ঘৰ বশিষ্ঠৰ লতাকটাত। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা খালী কাৰ্টেজ। আমি আপোনাক সেই খবৰ জনাই আহিবলৈ প্ৰযত্ন কৰি আছো, দেখুৱাই আছো সেই দৃশ্য। ইতিমধ্যে কি কৈছে পত্নীয়ে সেই কথা আপোনাক দেখুৱাইছো। গুৱাহাটীত গুলীচালনাৰ ঘটনা সংঘটিত হৈ আছে। কইনা ধৰা দুৰ্বৃত্তৰ গুলীচালনাত মৃত্যু হৈছে অঞ্জন নাথ নামৰ যুৱকজনৰ। আৰু স্কুটিৰে অহা দুৰ্বৃত্তৰ দলে গুলীচালনা কৰিছে অঞ্জন নাথ নামৰ যুৱকজনক। বশিষ্ঠৰ এটা শ্ব'ৰুমত কৰ্মৰত অঞ্জন নাথ গৈছিল কইনা ধৰাৰ শহুৰেকৰ ঘৰলৈ। এখন পালচাৰ বাইকত আহি কইনা ধৰা পোৱাৰ পাছতে স্কুটিৰে অহা দুৰ্বৃত্তই বুকুত গুলীয়াই সন্তৰ্পণে ত্যাগ কৰিছিল ঘটনাস্থলী। আৰু সেই সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও পৰৱৰ্তী সময়ত মৃত্যু হৈছিল অঞ্জনৰ। মৃত অঞ্জন নাথৰ ঘৰ বশিষ্ঠৰ লতাকটাত। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে এটা খালী কাৰ্টেজ উদ্ধাৰ কৰিছে। আৰু তাৰ পিছৰ চোৱা আপোনাক ইতিমধ্যে দেখুৱালো পত্নীয়ে কি মন্তব্য কৰিছে। এতিয়ালৈকে নতুন মোৰ কিয় ওলাইছে বিষয়টো সংক্ৰান্তত। মায়ে ফোন কৰি পেলাই মোক ক'লে অঞ্জনৰ কিবা হৈছে, ইমাৰ্জেঞ্চিত ভৰাইছে তেতিয়া কৈ তাৰপিছত মই আহি কিনে ইয়াৰ মেডিকেলৰ পৰা ফোন কৰিলোঁ। মই ফোন ৰিচিভ কৰি তাৰপিছত ইয়াতে আহিলোঁ। আহি কিনে বস্তুখিনি ইয়াতে মই গম পালোঁ যিখিনি হৈছে। ৱাইফক নিব আহিছিলে, ৱাইফক নিব আহি ইয়াতে খানাপাৰা ষ্টেণ্ডত বহি আছিলে। তাৰপিছত ষ্টেণ্ডত বহি থকাতে কোনোবা দুটা ল'ৰা আহিছে, স্কুটি দি আহিছে, আহি কিনে গুলিয়াই থৈ কিনে গুচি গৈছে। তাৰপিছত মানে মই একজনৰ ইয়াতে ফাৰ্মাচীত মানুহজনে কোৱা মতে মানে এই গুলিয়াৰ পিছত অলপ টাইম সি তাতে কৰিও আছে। এতিয়া যদি কোনোবা লগত কিবা আছে মই গম নাপাওঁ। সি কাম কৰে, কামৰ লাইনত চলি আছে, বাহিৰৰ ফিল্ডত কি চলি আছে, মোৰ লাইনতো মই চলি আছোঁ। তেনেকুৱা লগ হৈ কথা পাতোঁ। বাকী কি আছে নিজা বস্তুটো কিছুমান বস্তু নিজৰ হিচাপত ৰাখি নকয়। অঞ্জনটো এতিয়া দেউতা ঢুকুৱা 2 মাহ হোৱাই নাই। এই তাৰ আগতে এই 6-7 মাহমান ভাড়া ঘৰত আছে এই ৱাইফৰ লগত। তাৰপিছত আপোনাৰ এই দেউতা ঢুকোৱাৰ পিছত ঘৰত যোৱাৰ কাৰণে সিহঁতে দুয়ো গ'ল। এই 15-20 দিনমান হৈছিলে আৰু। এতিয়া অঞ্জনে হ'ল JCBত কাম কৰে, ওজা হোণ্ডাই। কি কাম JCB? মেকানিকেল মানে বাহিৰতে কাম থাকে, বাহিৰত কাম নাথাকিলে অফিচত কাম কৰে, তেনেকুৱা ধৰণৰ। তাৰপিছত আজি শুনামতে তাৰ কাম নাছিল অফিচত। তাৰপিছত কাম নাথাকিলেও বাহিৰতে থাকে বাৰু। তাৰপিছত বাহিৰত ঘূৰা কৰি আছিলোঁ নেকি মই এইবিলাক, কিন্তু যিখিনি শুনিছোঁ আজি ডিউটি হিচাপত নাছিলে, ৱাইফক নিব আহিছিলে। আমি মানে জানো আৰু যে ছোৱালীজনী বৰ সেই আৰু মানে কাকো নামাতে, ৰাস্তা দি গ'লেও মানে কাৰ লগত কথা নকয়। আৰু আগত এইটোতো 3 নম্বৰ মানে গিৰিয়েক আৰু আমি জনাত আৰু এইটো 3 নম্বৰ। কিন্তু আজি আমি কালিহে গম পালোঁ এইটো যে গিৰিয়েক আৰু এইটো বিয়া হৈছে যি তাই। আগতে কিন্তু আমি 2টা বুলি জানিছিলোঁ, এইটো এইবাৰ গম পালোঁ কালি 3 নম্বৰ বুলি। আগৰ দুটা মণিপুৰী মানুহ আৰু সেইটো বোলে শিলচৰৰ আছে আৰু সেই বেগৰ মানুহ যিহেতু মানে আহে ল'ৰাটো আহি কিনে তাইক লৈ যায়। আমি দেখা পাওঁ এইখিনিৰ পৰাও নিয়ে, কেতিয়াবা তলৰ পৰাও নিয়ে, কেতিয়াবা এনেকুৱা আৰু। আমি এই পৰিয়ালটোৰ কথা মোৰ ঘৰততো মুখামুখি, এইটো মোৰ ঘৰ, কিন্তু সিমান এটা নাজানো আৰু। মাকে খালি ভূতে ধৰা বুলি কয়, কিবা হোৱা বুলি কয়, সেইবিলাকে কৈ থাকে। নাই নাই নাই, আমাৰ লগত নাই সম্পৰ্ক। তাইতো একদমেই নাই, তাইৰ একদমেই নাই। মাকে কেতিয়াবা দেখা পালে মাত দিয়ে, আমাক মুঠতে তাই নামাতে, আমাৰ লগত মাতে নাই। আমি মানে তাইৰ ওচৰেদি যদি যাওঁ আমাক তাই পাৰিলে চিটকাই নিব খোজে, সেনেকুৱা আৰু। আমাক ইয়াতে কাকো নামাতে। বিয়া আমি 3বাৰ বুলিয়ে জানো, 3বাৰ বুলিয়ে জানো বিয়া।
আমি জনাতটো মানে তেখেতৰ মানে এই লাষ্ট বিয়াটোহে গম পাওঁ য'ত নেকি বাচ্ছা এটা আছে তেখেতৰ বাকী তাৰ পিছত যে এইবিলাক ঘটনা চলি আছে গম নাপাওঁ মানে মেইন কথা ক'বলৈ গ'লে তেখেতৰ মানে ইয়াৰ মানুহখিনিৰ লগত ইমান মিলা জুলা নাই তেখেতে জাষ্ট আমি অহা আৰু যোৱাহে দেখা পাওঁ মানে ৰাস্তাত দেখিলেও নামাতে বা সেই নকৰে এইজনৰ লগত এইজন মানে আহি থাকে ইয়ালৈকে আহি থাকে আমাৰ ইয়াতে আমি গম পাই থাকো আজি 1 বছৰমানৰ পৰা ৰাতিও আহে কেতিয়াবা 12টা বজাতো আহে দুটাৰে মানে টনা আজৰাও লাগে ৰাস্তাত দেখি থাকে আমাৰ গোটেইখিনি মানুহ দেখি থাকে তাৰপিছত ইয়াত আজি 4 দিন হ'ল 4 দিনমান আগতো ইয়ালৈকে আহিছে তাৰপিছত এতিয়া আমি এইখিনিত সন্ধিয়া টাইমত আমি ৰখি থাকো না আমি গোটেই মহিলাবিলাক থাকো যে তাই লাজ পাই এতিয়া পাৰ্কিং গেটলৈকে তাৰমানে তাতে যায় তালৈকে যায় ঘৰলৈ উভতিল বিহাৰত দুৰ্ঘটনাগ্ৰস্ত অসম অভিমুখী নৰ্থ ইষ্ট এক্সপ্ৰেছৰ যাত্ৰী বিশেষ ৰেলেৰে অসমলৈ অনা হয় যাত্ৰীসকলক কামাখ্যা জংচনত নামে প্ৰায় 311 গৰাকী যাত্ৰীসকলে বৰ্ণনা দিলে ৰেল দুৰ্ঘটনাৰ পৰি মই বেউচ হৈ আছিলোঁ 3 ঘণ্টা মেডিকেলত পৰি আছিলোঁ माथे पे लगा बैकबोर्ड में लगा दर करके सब छितरा पड़ी বিমানৰ ভিতৰত থাকোঁতে মানে অকস্মাত কি হৈ গ'ল গমেই নাপাওঁ আৰু হঠাৎ মানে ট্ৰেইনখন পাল্টি খাই গৈছিলে এতিয়া আপোনাৰ এচি চেচিবিলাক খুলি গৈছে একদম ধোঁৱা হৈ গৈছে ভিতৰটো আন্ধাৰ ৰঘুনাথপুৰত সংঘটিত হোৱা যি ভয়াৱহ ৰেল দুৰ্ঘটনা সেই ৰেল দুৰ্ঘটনাত যিসকল যাত্ৰী আছিল অসমৰ যাত্ৰী আছিল তেওঁলোকক সুকলমে কালি 12:55 কামাখ্যা ৰেল ষ্টেচনলৈ অনা হ'ল আৰু আমি দিনৰ ভাগৰ পৰা যেহেতু কৈ গৈছিলোঁ যে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে পুৱতি নিশা 4 বজাত এখন ট্ৰেইন তেওঁলোকৰ বাবে ব্যৱস্থা কৰা হৈছিলে এখন ৰেলৰ ব্যৱস্থা কৰা হৈছিলে য'ত সুকলমে তেওঁলোকক অনা হৈছে তেওঁলোকে যেহেতু মাজনিশা আহি উপস্থিত হৈছে আৰু তাৰ পিছতে তেওঁলোকক সকলোখিনি ব্যৱস্থা কৰি সুৰক্ষিত অৱস্থাত তেওঁলোকক ঘৰে ঘৰে বাছেৰে পঠাই দিয়া হৈছে গতিকে তেওঁলোক সুৰক্ষিত অৱস্থাত আছে আৰু এইখিনিতে আমি উল্লেখ কৰিম যে যিসকল যাত্ৰী আছিল তেওঁলোকৰ একো তেনেকুৱা ধৰণৰ হানি বিঘিনি ঘটা নাছিলে সৰু সৰু কৰবাত আঘাত তেওঁলোকৰ আছিল ট্ৰেইন দুৰ্ঘটনা লাইনচ্যুত হৈছিল আৰু কেইবাটাও দবা তাৰ পৰা সৰি পৰিছিল এতিয়া বৰ্তমানে সেই গুৱাহাটীত উপস্থিত কি ক'ব বিচাৰিব लगी तो आनंद में तो बहुत गाड़ी स्पीड थी बहुत ज़्यादा स्पीड थी आवाज़ देने की वजह से धड़ धड़ करके सब छितरा पड़ी तो आप लोगों को कैसा लगा था जब बहुत अचानक से अजीब सा लगा कि जो है कि भूकंप टाइप में जो है कि पड़ी और धड़ाधड़ डब्बा में सब छितरा पड़ा যিখিনি সময়ত এক্সিডেণ্ট হৈছে একো ক'ব পৰা নাছিলোঁ মানে অকস্মাত মানে মই আপোনাৰ বিমানত নাছিলোঁ বিমানৰ ভিতৰত থাকোঁতে মানে অকস্মাত কি হৈ গ'ল গমেই নাপাওঁ আৰু মই জাষ্ট আপোনাৰ লেট্ৰিনৰ দৰজাখনৰ এচিৰ হাৱাত মই পুৰা একবা আছোঁ তাৰপিছত মই এইখিনি সময়ত চেঞ্চেলি মই গম নাপাওঁ মই তলত পৰি গৈছিলোঁ গোটেইকেইটা শুইছিলোঁ হঠাৎ মানে ট্ৰেইনখন পাল্টি খাই গৈছিলে আগৰ 2টা ডাব্বা আমাৰ পাল্টি হৈ গৈছিলে আৰু পিছৰ 2টা ডাব্বা পাল্টি খাই গৈছে তাৰপিছত আমি মানে তলত পৰি গৈছোঁ কেইজন মানে ক'ৰবাত পৰিছে কিন্তু আমাৰ একো হোৱা নাই আৰু গোটেই আপোনাৰ এচি চেচিবিলাক খুলি গৈছে একদম ধোঁৱা হৈ গৈছে ভিতৰটো আন্ধাৰ তাৰপিছত আমাৰতো বেন হৈ গৈছে তাৰমানে একদম পৰি যোৱা নাই যদি মানে একদম বেন হৈ গৈছে ভিতৰতে পৰি পেলাই মই বেউচ হৈ আছিলোঁ 3 ঘণ্টা মেডিকেলত পৰি আছিলোঁ তাৰপৰা মই কিবাকে আহি পেলাই বাগাত দি আছোঁ মই চাব পৰা নাই ইমান বাহিৰৰ এৰি পেলাই मुझे माथे पे लगा बैकबोर्ड में लगा पर होल बॉडी में लगा है पर अभी समझ में नहीं आ रहा था फर्स्ट में पर अभी ज़्यादा पेन हो रहा है और इवन मैं वहाँ पे जो रेस्क्यू टीम है वो लोग मेडिसिन दिया था पर असर नहीं हो रहा रिलीफ नहीं मिल रहा है এইখিনিতে উল্লেখ কৰিছোঁ যে এই যি দুৰ্ঘটনা সংঘটিত হৈছিল সেই দুৰ্ঘটনাত কিন্তু তিনিচুকীয়াৰ দুগৰাকী যাত্ৰীৰ মৃত্যু হৈছিল এটা শোকাবহ ঘটনা এগৰাকী মাতৃ আৰু এগৰাকী কন্যাৰ মৃত্যু হৈছিল তেওঁলোক যিহেতু যমজ আছিল সন্তান এটি সন্তান আছিল আৰু এটি সন্তান আছিলে কন্যা সন্তান আছিল তেওঁ সুৰক্ষিত অৱস্থাত পিতৃৰ সৈতে আছে আৰু তেওঁলোকক শদিয়ালৈ তেওঁলোকৰ মৃতদেহ লৈ অনা হৈছে মাতৃ আৰু জীয়ৰী কন্যা সন্তান 8 বছৰীয়া তেওঁলোক দুয়োগৰাকীৰে মৃত্যু হৈছে গতিকে 4গৰাকী যাত্ৰীৰ মৃত্যু হৈছিলে এই যি দুৰ্ঘটনা সংঘটিত হৈছিলে বাকী
30গৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল তেওঁলোকক চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে বিহাৰ চৰকাৰেও তেওঁলোকক অনুদান আগবঢ়াইছে ঠিক তেনেধৰণে প্ৰশাসনেও অনুদান আগবঢ়াইছে আৰু মৃতকৰ পৰিয়ালৰ 10 লাখ টকা ইতিমধ্যে অনুদান আগবঢ়োৱা হৈছে আৰু ইয়াত মৰ্মান্তিক কথাটোৱে হৈছে যে অসমৰ দুগৰাকী যাত্ৰীৰ মৃত্যু হ'ল ये समझो कि हमारे साथ भगवान सब खड़े थे क्योंकि जिस तरह से हमने देखा अपने आंखों से लोगों को वैसे मतलब जूझते हुए ये सारी चीज़ें देख के हमारे रूखे तक खड़े हुए मतलब बता ना सकते इतना ज़्यादा हालत खराब हुआ है हमारे डब्बाटो हेरी হৈছে মই আছিলোঁ এচিৰ B4 হেৰিত আছিলোঁ ডাব্বাত আছিলোঁ তাৰপিছত আমাৰ ডাব্বাটো ওলাই পৰিছে মানে ওলাই পৰি চিৰিৰ পৰা ওলাই পৰি মানে সাইডত ওলাই গৈছে সাইডত ওলাই যায় আমাৰ ডাব্বাটো নপৰিলে আমাৰ ডাব্বাটো এনেকৈ থাকিলে সেইকাৰণে আমি অলপ হেৰি হৈ গ'লোঁ ৰাজ্যত বিনামূলীয়া চাইকেল বিতৰণৰ দিশাই হাইলাকান্দিত জব্দ হৈছে প্ৰায় 1.5 শতাধিক চাইকেল কিয় হাইলাকান্দিত 21খনকৈ চাইকেল জব্দ এই জব্দকৃত চাইকেলসমূহ দেখি হয়তো আপুনি ভাবিছে এইবোৰ শিক্ষাৰ্থীৰ মাজত বিতৰণ কৰিবলৈ অনা চাইকেল কিন্তু নহয় জব্দকৃত 21খন চাইকেল জড়িত অপৰাধৰ ঘটনাৰে এইকেইখন চাইকেলেৰে আৰক্ষীৰ চকুত ধুলি মাৰি মিজোৰামৰ পৰা বাৰ্মিজ চুপাৰীৰ সৰবৰাহৰ চেষ্টা চলাইছিল সৰবৰাহকাৰীয়ে ট্ৰাক ৰেল নাও বিলাসী বাহনৰ পিছত এইবাৰ চাইকেলেৰে বাৰ্মিজ চুপাৰীৰ সৰবৰাহ চুবুৰীয়া ৰাজ্য মিজোৰামৰ পৰা 1.5 শতাধিক চাইকেলেৰে হাইলাকান্দিলৈ সৰবৰাহ কৰিছিল প্ৰায় 30 বস্তা বাৰ্মিজ চুপাৰী জিলাখনৰ বিলাইপুৰ আৰক্ষীয়ে জব্দ কৰিছে বাৰ্মিজ চুপাৰী সৰবৰাহত ব্যৱহৃত 21খন চাইকেল অসম মিজোৰাম সীমান্তৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 21খন চাইকেল এখন চাইকেলত দুটাকৈ বাৰ্মিজ চুপাৰী ভৰ্তি বস্তা কঢ়িয়াই আনিছিল সৰবৰাহকাৰীয়ে উল্লেখ্য যে আৰক্ষী অহাৰ উমান পাই বাৰ্মিজ চুপাৰী ভৰ্তি চাইকেলেৰে পলায়ন কৰে কেইবাটাও সৰবৰাহকাৰীয়ে বিলাইপুৰ আৰক্ষীয়ে এদিন পূৰ্বেও 23খন চাইকেল জব্দ কৰিবলৈ সক্ষম হৈছিল এতিয়া এনেদৰেও মিজোৰামৰ পৰা নিতৌ ন কৌশলেৰে বাৰ্মিজ চুপাৰী সৰবৰাহ কৰিছে দুষ্ট চক্ৰই ইফালে লংকা ৰেল ষ্টেচনতো জব্দ হৈছে কেইবা লক্ষাধিক টকাৰ বাৰ্মিজ চুপাৰী ৰেল যাত্ৰীৰ তৎপৰতাত জব্দ প্ৰায় 3 কুইণ্টল বাৰ্মিজ চুপাৰী হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু লংকাৰ পৰা প্ৰণৱ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট বৰ্তমান অভিভাৱকৰ মাজত বৃদ্ধি পাইছে নম্বৰৰ যিটো ফেশ্বন সেয়া সন্তানে পৰীক্ষাত 91% নম্বৰ পালেও পিতৃ-মাতৃ সন্তুষ্ট নহয় পিতৃ-মাতৃক নম্বৰৰ ফেশ্বন এৰিবলৈ আহ্বান জনাইছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে নিজকে ৰেডিঅ' যুগৰ আখ্যা দি তেওঁলোকতকৈ চোকাবিলাক ডাক্তৰ ইঞ্জিনিয়াৰ হৈছে বুলি মন্তব্য কৰিছে চন্দ্ৰমোহন পাটোৱাৰীয়ে ছাত্ৰ-ছাত্ৰী আপোনাসকল আমি হলো ৰেডিঅ'ৰ দিনৰ ছাত্ৰ-ছাত্ৰী গতিকে আমি ক'বাত নহয় ক'বাত সংস্থাপন পাইছোঁ কোনোবাই চাকৰি পাইছে কোনোবাই কিবা পাইছে কোনোবাই মোৰ দৰে MLA হৈছে আমাতকৈ চোকাবিলাকে ডাক্তৰ ইঞ্জিনিয়াৰ হৈছে আমাৰ দৰে এনেকুৱা হেৰি মানুহবিলাক আমি ক'বাত MLA হৈছোঁ মিনিষ্টাৰ হৈছোঁ তো আমি হলো ৰেডিঅ'ৰ যুগৰ মানুহ আমাৰ কাৰণে সুবিধা আছে অপশ্যন আছে আপোনালোকৰ অপশ্যন নাই কিন্তু মনত ৰাখিব ছাত্ৰ-ছাত্ৰীসকল আজিৰ দিনত অপশ্যন নাই এক্সেপ্ট আপোনালোকে যদি প্ৰতিযোগিতাত ভালকৈ প্ৰতিযোগী হিচাপে নিজকে সক্ষম কৰি তুলিব নোৱাৰিব আমি পঢ়া সময়ত যোনে MA পাছ কৰে গাঁৱৰ মানুহে আহি পেলাই কয় বাবু তুমি MA পৰীক্ষা দিলা বোলে আহা আমাৰ কলেজখনত কাম কৰা এনেকৈ কয় বোলে মোৰ ৰিজাল্টে দিয়া নাই বাদ দিয়া ৰিজাল্ট আহা কাম কৰা তেনেকৈ প্ৰফেচাৰ চাকৰি পায় কথাটো কৈছোঁ আজি প্ৰফেচাৰ চাকৰি পাবলৈ হ'লে নেট লাগিব স্লেট লাগিব PhD লাগিব তাৰপিছত পেপাৰ লাগিব কিমানখন পেপাৰ তেওঁ মানে ইতিমধ্যে পাব্লিছ হৈছে প্লাছ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্টটো লাগিবই গতিকে কিমান কঠিন হৈ গ'ল এই যুগটো আপোনালোকে ভাবকচোন সেই BA জগন্নাথ বৰুৱাৰ পৰা আজিৰ এই ফৰ্মেল এডুকেশ্যনলৈকে আমাৰ কিমানখিনি আমি আগবাঢ়ি গ'ল কিমানখিনি আমাৰ পৰিৱৰ্তন আজিৰ দিনটোত আহিছে গতিকে এই পৰিৱৰ্তনশীল এই পৃথিৱীখনত আপোনাসকল সকলোৱে ছাত্ৰ-ছাত্ৰীসকলে খুব ভালকৈ আপোনাসকলে পঢ়া শুনা কৰিব লাগিব খুব ভালকৈ আপোনালোকে নিজকে এজন হিউমেন ৰিচোৰ্চ হিচাপে গঢ়ি তোলাৰ চেষ্টা কৰিব লাগিব
গাজা সিকিউৰিটি ফৰ্চে পণবন্দী কৰি ৰখা 250 জন নাগৰিকক উদ্ধাৰ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চৰ 13 এলাইট ইউনিটে পণবন্দীক উদ্ধাৰ অভিযানৰ এক চাঞ্চল্যকৰ ভিডিঅ' আপোনাক দেখুৱাম এক্স যুগে যি ৰাজহুৱা কৰা হৈছে ইতিমধ্যে ইজৰাইল ডিফেন্স ফৰ্চৰ দ্বাৰা এই দৃশ্যটো চাওক বিগত 7 অক্টোবৰত সুফা মিলিটাৰী পোষ্টত গাজা বাহিনীয়ে পণবন্দী কৰি ৰাখিছিল এইসকল ইজৰাইলৰ নাগৰিকক দুদিনৰ পিছত এই অঞ্চলটো ইজৰাইল বাহিনীয়ে নিজৰ নিয়ন্ত্ৰণলৈ আনি সুকলমে উদ্ধাৰ কৰিছে 250 জন পণবন্দী কৰি ৰখা নাগৰিকক এই অভিযানত ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত নিহত হৈছে 60 জনৰো অধিক হামাস সন্ত্ৰাসবাদী গ্ৰেপ্তাৰ কৰি অনা হৈছে 26 জন হামাস সন্ত্ৰাসবাদী ইয়াৰ ভিতৰত আছে হামাস সাইডাৰ নেভেল ডিভিজনৰ ডেপুটি কমাণ্ডাৰ মোহাম্মদ আবু আলী ইজৰাইলী নাগৰিকক উদ্ধাৰৰ এই ভিডিঅ' ৰাজহুৱা কৰাৰ লগে লগে সামাজিক মাধ্যমত ব্যাপক চৰ্চা হৈছে আপুনি চাওক এই দৃশ্য কোনো গেমছৰ নহয় কোনো আইজিআই আদিসমূহ গেমৰ নহয় ভাইচ চিটিৰ নহয় এয়া সঁচা অৰ্থত এনেকৈ তেওঁলোকে তাৰ পৰা উদ্ধাৰ কৰাৰ দৃশ্য আপোনাক দেখুৱাইছোঁ গাজা চিকিউৰিটি ফৰ্চে পণবন্দী কৰি ৰাখিছিল যে 250 জনক তেওঁলোকে কৈছিল এজন এজনক হত্যা কৰি ভাইৰেল কৰিম চব ভিডিঅ' আৰু সেই 250 জন নাগৰিকক উদ্ধাৰ কৰিছে আইডিএফে ইজৰাইল ডিফেন্স ফৰ্চৰ 13 এলাইট ইউনিটৰ এই সফলতা পণবন্দীক উদ্ধাৰ কৰাৰ এই দৃশ্য এক্স যুগে ৰাজহুৱা কৰিছে আইডিএফে আৰু লগে লগে বহুলভাৱে চৰ্চিত হৈছে এই দৃশ্য বিগত 7 অক্টোবৰত সুফা মিলিটাৰী পোষ্টত গাজা বাহিনীয়ে পণবন্দী কৰিছিল ইজৰাইল নাগৰিকসকলক আৰু দুদিনৰ পিছত এই অঞ্চলটো ইজৰাইল বাহিনীয়ে নিজৰ নিয়ন্ত্ৰণলৈ আনি সুকলমে উদ্ধাৰ কৰিছে আটাইকেইগৰাকী পণবন্দীক ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত নিহত হৈছে 60 জনৰো অধিক হামাস সন্ত্ৰাসবাদী এই সংঘৰ্ষত আপোনাক দেখুৱাইছোঁ সংঘৰ্ষ হৈছে দুই এগৰাকী বন্দী কৰিবলৈ সক্ষম হৈছে কিন্তু 60 গৰাকীৰ অধিক ইতিমধ্যে হামাস সন্ত্ৰাসবাদী নিহত হৈছে গ্ৰেপ্তাৰ কৰি আনিছে 26 জন হামাস সন্ত্ৰাসবাদী ইতিমধ্যে আৰু ইয়াৰ ভিতৰত আছে হামাস সাইডাৰ নেভেল ডিভিজনৰ ডেপুটি কমাণ্ডাৰ মোহাম্মদ আবু আলী שאני איתך, באתי להציל אותך. יאללה, בוא, הכל בסדר. מה אתה צריך? טיפול ראשוני, יש מי שצריך משהו? תעלו אותו למעלה. অনফালে 7 দিনত ভৰি দিলে ইজৰাইল হামাস যুদ্ধই এই পৰ্যন্ত যুদ্ধত 4300ৰো অধিক লোক নিহত হৈছে গাজাৰ স্বাস্থ্য মন্ত্ৰীয়ে জনোৱা মতে গাজাত 1537 জন লোকৰ মৃত্যু হৈছে 6612 গৰাকী আহত হৈছে ৰাষ্ট্ৰসংঘৰ মতে 4,23,000 লোক এসপ্তাহত উচ্ছেদিত হৈছে ইজৰাইলৰ 6000 বোমা 4000 টন বিস্ফোৰক পৰিছে গাজাত গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু ইজৰাইলী সেনা গাজাৰ ভিতৰত প্ৰৱেশ কৰিবলৈ সাজু হৈছে ইজৰাইল ডিফেন্স ফৰ্চ আৰু এই মুহূৰ্তৰ যিটো দৃশ্য আপোনাক দেখুৱালো সেয়া ইতিমধ্যে তাৰ ভিতৰত প্ৰৱেশ কৰি উদ্ধাৰ কৰিছে পণবন্দীসকলক গাজাৰ ভিতৰলৈ গৈ হামাসক ধ্বংস কৰাৰ লক্ষ্য লৈছে ইজৰাইলে কিন্তু এই পৰ্যন্ত প্ৰধানমন্ত্ৰী নেতান্যাহু আৰু ৱাৰ্ল্ড কেবিনেটে আদেশ দিয়া নাই আৰু জানিব পৰা মতে শুকুৰবাৰে নিশা নাইবা শনিবাৰে গ্ৰাউণ্ড অপাৰেশ্যন আৰম্ভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গ্ৰাউণ্ড অপাৰেশ্যনৰ আগমুহূৰ্তত গাজাবাসীক আইডিএফে দিছে জাননী উত্তৰ গাজাৰ পৰা ৰাষ্ট্ৰসংঘৰ ষ্টাফক স্থানান্তৰ কৰিবলৈ আহ্বান জনাইছে ইজৰাইল ডিফেন্স ফৰ্চে 24 ঘণ্টাৰ ভিতৰত ৰাষ্ট্ৰসংঘৰ ষ্টাফক স্থানান্তৰৰ আহ্বান ইজৰাইল ডিফেন্স ফৰ্চৰ লগতে 11 লাখ পেলেষ্টাইনী নাগৰিককো উত্তৰ গাজা ত্যাগৰ আহ্বান জনাইছে ইজৰাইলৰ এই আহ্বানক গৰিহণা দিছে ৰাষ্ট্ৰসংঘই আৰু জাননী প্ৰত্যাহাৰ কৰিবলৈ ইজৰাইলক আহ্বান জনাইছে কিন্তু ইজৰাইলে ৰাষ্ট্ৰসংঘৰ এই আহ্বান প্ৰত্যাখ্যান কৰিছে আৰু কোনো কাৰণত এই জাননী প্ৰত্যাহাৰ কৰা নহ'ব বুলি স্পষ্টভাৱে ঘোষণা কৰিছে আইডিএফ আৰু ইজৰাইলক আত্মৰক্ষাৰ ক্ষেত্ৰত বাধা দিবলৈ চেষ্টা কৰা ৰাষ্ট্ৰসংঘই ইমান দিনে হামাসৰ সন্ত্ৰাসবাদী কাম-কাজক লৈ কিয় কোনো ব্যৱস্থা লোৱা নাছিল বুলি সমালোচনাহে কৰিছে ৰাষ্ট্ৰসংঘক ইজৰাইলৰ কঠোৰ স্থিতিৰ পিছতে ৰাষ্ট্ৰসংঘই নিজৰ ষ্টাফক দক্ষিণ গাজালৈ স্থানান্তৰ কৰিছে সেই দৃশ্য সম্প্ৰতি ভাইৰেল হৈছে আইডিএফে অভিযোগ কৰিছে যে হামাসে সাধাৰণ নাগৰিকক শোষণ কৰি আহিছে আৰু তেওঁলোকৰ জীৱন বিপদাপন্ন কৰি তুলিছে আৰু ইজৰাইলে সীমান্তত হামাস আৰু আইএছআইএছৰ শাসন সহ্য কৰি থাকিব নোৱাৰে হামাসৰ বিৰুদ্ধে নিৰ্ণায়ক আঘাত হানিবলৈ সাজু হৈছে আইডিএফ হামাস যাতে কোনো আক্ৰমণ কৰিবলৈ আৰু কোনো ইজৰাইলী নাগৰিকক হত্যা বা ক্ষতি কৰিব নোৱাৰাকৈ পংগু কৰিব পাৰে তাৰ পণ লৈছে এতিয়া আইডিএফে হামাসক সহায় নকৰিবলৈ পেলেষ্টাইনৰ নাগৰিকক আহ্বান জনাইছে আইডিএফে হামাসে পেলেষ্টাইনী নাগৰিকক মানৱ ঢাল ৰূপে ব্যৱহাৰ কৰিছে বুলি আইডিএফে অভিযোগ তুলিছে হামাসৰ মতে ইজৰাইলৰ এই ইভাকুৱেশ্যন
জাননী অপপ্ৰচাৰেহে নিশা ৱেষ্ট বেংকৰ বিভিন্ন স্থানত ইজৰাইলৰ অভিযান হামাছৰ এজন শীৰ্ষক নেতা আজিজ দুবেক গ্ৰেপ্তাৰ কৰাৰ বাতৰি Palki, how is the situation right now there? Well, Tel Aviv, not so bad, but other parts of Israel have seen sporadic attacks from Hamas. The border villages have seen, especially in villages like Zerot, we've heard of injuries, couple of people critically injured and then some others as well, and some rockets falling, but we are told that Hamas is saving up on ammunition to deal with a bigger strike that Israel may be preparing for. From the Israeli side, the firing has been almost continuous. Every 30 seconds, they're said to be firing a rocket. Some 6,000 ammunitions have been fired in the last 6 days. According to one report, they've fired 4,000 tons of explosives into Gaza. So you can imagine the scale of destruction. The death toll continues to rise, and they are only going to escalate it further with the ground offensive now increasingly looking imminent. The defense minister making repeated statements saying that a ground offensive will follow. Israel has also issued a warning for the people of Gaza that they have 24 hours to leave the enclave, and this applies to United Nations and to all other international agencies that may be operating in Gaza, that you have 24 hours to leave, which is fine. The problem is that there is nowhere to go. Gaza has 7 openings, 6 of them open into Israel, 6 border crossings, and those have been sealed. The 7th one is the Rafah crossing that opens into Egypt, and Egypt has shut it. They did it on Tuesday, and they do not want any people crossing over. They do not want refugees. Those conversations are very much on. The United States trying to ensure safe passage for Gazans out of the strip, but that looks very, very unlikely. So whoever is there is trapped, and now it's a matter of luck if you survive the rockets. Well, absolutely, Palki. In fact, Israel has also said that it is adamant on the counter-offensive, and it has said that gone are the days for negotiations and dialogue. So can we expect the attacks to only intensify further? The attacks on Gaza are definitely intensifying, but you know what they say in diplomacy, never say never. So back-channel conversations are on. Israel may not be directly a part of them, but we know that other players are involved. As we speak, U.S. Secretary of State Antony Blinken is in the region. He met Prime Minister Netanyahu of Israel yesterday. He's going to be meeting the Palestinian President Mahmoud Abbas today, and the King of Jordan, and many other regional players to try and forge consensus on how to take this forward and what kind of pressure that they want to bring to bear on Gaza, on Hamas. And Iran is a critical player here. The funding that was coming Iran's way, some $6 billion, have been put on hold. This money was to go via Qatar, and that is not going right now. So immense pressure on Iran from the United States and other regional players to ensure that they do not wade into this conflict any more than what they've already done. And that would have a bearing on what the Hezbollah does and whether they actively join this fight or not. We've also heard of some aerial attacks into Syria, including on the airport in Damascus from the Israeli side. So yes, the war is intensifying, but so are the conversations. To ensure the release of hostages, more than 150 hostages from Israel still on the Gaza Strip at various locations. So their release is top priority, and also to ensure that this does not spill to other borders, namely the northern borders of Israel. So fighting very much on and intensifying in Gaza, but there are efforts and a lot of posturing from the American side to contain it from spilling over on the other side. Also, Palki, the United Nations Security Council will also be meeting today on the ongoing war. What can be expected? Not very much beyond statements of condemnation. I don't think the United Nations has the teeth to be able to enforce anything at this point. The key players here are the US, the Arab states, and Iran, of course. Israel is not stopping the fighting, no matter what the UN says, and that is the unfortunate truth about the United Nations. It is a multilateral body, but countries take unilateral decisions when it suits them. And at this point, Israel is very clear that it wants to seek revenge for what happened here. So beyond statements, I don't think very much is coming. Maybe some announcements of aid for Gazans, some sort of a humanitarian push to help them.
There are reports of Israel using white phosphorus, which is not technically banned in international law, but the use is supposed to be restricted. So those reports are also coming out. A narrative war playing out. The UN meeting is going to be largely symbolic. The real action happens here.